নমস্কাৰ দেই। নমস্কাৰ। হয়, আপোনাৰ অৰিজিনেল ঘৰ কত বুলি কলে? মোৰ অৰিজিনেল ঘৰ বিহপুৰীয়া। বিহপুৰীয়াতে হয়। আজি আপুনি আমাক এড্ৰেছটা সুধিলে আৰু মই সেইটো বুলি আমাৰ ভিতৰৰ পৰা দাদাজনক আপোনাৰ কাষতে বহি থকা দাদা হয় বৰদেউতা হয় নন্দিতা শইকীয়া আৰু তেতিয়া আপোনালোকে যেতিয়া গম পালে যে এয়াই নন্দিতা শইকীয়াৰ ঘৰ হয় আপোনালোকে গাড়ীৰ পৰা কিমান ইম্পৰ্টেণ্ট কাম আছে কৰবাত হয়তো গৈ পাবগৈ লাগে তথাপি আপোনালোকে গোটেই কথাখিনি যেতিয়া গমেই পালে এয়া নন্দিতা শইকীয়াৰ ঘৰ বুলি আপোনালোকে আহিলে এটা শ্ৰদ্ধাঞ্জলি জনাবলৈ যেনেকেই পাৰে আপোনালোকে খবৰটো শুনাৰ পিছত আপোনালোকে কেনেদৰে মৰ্মাহত হৈছিলে আপুনি এবাৰ অলপ কওকচোন। হয়, প্ৰথমতে আপোনাক মই ধন্যবাদ জ্ঞাপন কৰিছো এই কাৰণে যে মোৰ আজি সৌভাগ্যক্ৰম আপুনি মুকলি কৰি দিলে ছোৱালীটিৰ ঘৰত উপস্থিত হোৱাৰ। গতিকে মই সঁচাকে আমি খুব মৰ্মাহত আছিলো সেই সময়ত যেতিয়া ঘটনাটো শুনিছিলো। মই মানে কি বুলি কম আৰু মানে কি যিমান যি হলেও আমি কামত ব্যস্ত থকা মানুহ মই কাম কৰিবলৈ অলপ সময় বাদ দি দিছিলো। যথেষ্ট বেয়া লাগিছিল ছোৱালীজনী খুব মৰম লগা ছোৱালী আৰু পাছত যেতিয়া আমি গম পালো ছোৱালীজনী যথেষ্ট মেধাৱী মেধা সম্পন্ন ছাত্ৰী আছিলে সেয়েহে আমাৰ লখিমপুৰ বা এই অঞ্চলৰ বা অঞ্চলৰ এটা অপূৰণীয় ক্ষতি হ'ল বুলি ভাবিছিলো আৰু খুব দুখ লাগিছিলে। মোৰ পৰিবাৰ আছে পৰিবাৰৰ মানে তেওঁ এসাঁজ ভাত লঘোণ দিছিলে আপোনালোকৰ আপুনি যি ধৰণেৰে আপুনি এক্সপ্ৰেছ কৰিছে নিজকে আৰু বুজাব দৰকাৰ নাই মানুহৰ মুখেই মনৰ দাপোন বুলি কয় আপুনি যেনেদৰে কৈছে কথাখিনি সকলো মানুহে বুজি পাব সকলো মানুহে যি দেখা পাব পাৰে সকলোৱে বুজি পাব আমি বহুত আমি কিদৰে আমি এই দিনকেইটা কটাইছো আপোনাক বুজাব নোৱাৰো মই কৰ পৰা আহি কত ইয়াত আছোহি আৰু কি কাৰণে আছোহি সেইটো আপোনালোকে হয়তো অতি সোনকালে গম পাব আৰু তাৰ পাছত আপোনালোকে যেতিয়া খবৰটি গম পালে হয় আপোনালোকে কেতিয়াবা জীৱনত আপুনি এনেকুৱা ঘটনা শুনিছেনে বাৰু অসমতে হওক বা ভাৰততে হওক এনেকুৱা ঘটনা এনেকুৱা নিষ্ঠুৰ ঘটনা শুনিছেনে বাৰু? ঠিক নাই শুনা। হয় হয়, ইমান দিন ওপৰত এনেকুৱা এটা নিষ্ঠুৰ ঘটনা তেনেকুৱা নাই শুনা। আৰু আটাইতকৈ ডাঙৰ কথা কি জানে যিটো অঞ্চলত ঘটনাটো ঘটিছিলে আমাৰ চেনেলে তাক আমি কাভাৰ কৰিলো কোনো নিউজ চেনেলে সেইটো কাভাৰ কৰা নাই আৰু মই গৈ মোৰে আচলতে চাগে ভাগ্য আছিলে মই নন্দিতাৰ শেষ চিনটো তেখেতৰ শেষ যাত্ৰাৰ শেষ চিনটো তেখেতৰ এপাত চেণ্ডেল পৰি থকা পালো মই ফটোখন তুলি আনিলো মই গম নাপাওঁ মই তেখেতৰ আদ্য শ্ৰাদ্ধলৈ আহিছিলো মই বোলো চেণ্ডেল পাতনো কেলেই চোওঁ যদি গমেই নাপাওঁ মই কাৰ চেণ্ডেল হয় মই ফটোখন তুলি আনিলো তেখেতৰ মাতৃক কলো মাতৃয়ে কলে বোলে হয় এইপাত তেওঁৰে চেণ্ডেল তেতিয়ালৈকে পৰি আছিলে পাছততো মই আকৌ নেপালোগৈ বাৰু কথাটো হল সেইটোৱেই এনেকুৱা এটা ভিৰ ভাৰ এলেকা সেই এলেকাটো আপুনি যদি নিজেও জানে চাবলৈ যায় যেতিয়া তেতিয়া গম পাব আপুনি আচৰিত হব এনেকুৱা এটা ঘটনাত দুজন মানুহক আক্ৰমণ কৰাৰ পাছতো কোনো মানুহ তাত নাহিলে কিবা এটা সহায় কৰিবৰ কাৰণে মই ভাবো এটা যদি তেখেতক কিবা বিচাৰি বটলটো মাৰি দিলেহেঁতেন বা লাঠিয়ে দিলে খুচিও দিলেহেঁতেন ওচৰত গোটেই হাৰ্ডৱেৰ শ্বপ আছে মানে মানুহে ইচ্ছা কৰাহেঁতেন তেখেতসকলে নন্দিতা শইকীয়াৰ জীৱনটো বচাব পাৰিলে আটাইতকৈ দুখ লাগে সেইটো তাৰমানে হত্যাকাৰীজন যোনটো হত্যাকাৰী বাকীসকলে দেখি কি মোবাইলত ফটোৱেই তুলিলে নেকি আৰু আমি এতিয়াৰ এই 2021ত আমি মানে কিবা এটা চকুত আগত এনেকুৱা চকুৰ আগত এনেকুৱা ঘটনা ঘটিলে কি মোবাইলৰ ফটোৱেই তুলিম নেকি যাতে সকলোকে শ্বেয়াৰ কৰো সকলোৱে যাতে কয় বাহ বাহ বৰ ভিডিঅ'টো চাওঁচোন আকৌ এবাৰ পঠাচোন চাওঁ কৈছে তাৰমানে আমি সেই মোবাইলটোলৈ গৌৰৱ কৰো নে আমি কিবা এটা কৰা উচিত ইমান সভ্য সমাজত ইমান আমি আগবাঢ়ি যোৱাৰ পাছত সেইটোৱে দুখ লাগিলে কেতিয়াবা জাগা টুকুৰা গৈ চাবগৈ ধেমাজিৰ সেই জাগা টুকুৰা সকলোৱে যিকোনো মানুহেই কব আপুনি খালি চাব আমাৰ চেনেলতো পাব আপোনালোকে তেতিয়া গম পাব যে আমি মানুহবোৰ কিমান স্বাৰ্থপৰ মানে এনেকুৱা স্বাৰ্থপৰ মানুহ মই জীৱনত দেখা নাই তিনিগৰাকী দুগৰাকী ষ্টুডেণ্টক হত্যাৰ চেষ্টা চলাইছিলে এগৰাকী আমাৰ মাজৰ পৰা গুচি গ'ল আৰু তেখেতৰ পিতৃ তেখেতৰ হাতৰ পিতৃৰ হাত টুকুৰা হৈ গৈছে এতিয়া বৰ্তমান সুস্থ হৈ আহিছে লাহে লাহে হয় আপোনাৰ হয় বৌ ওচৰলৈ আহো হয় হয় আপুনি এতিয়া কৈছিলে আপুনি খবৰটো কেতিয়া পালে খবৰটো একচুৱেলি যেতিয়া ছচিয়েল মিডিয়াত ভাইৰেল হৈ গৈছিলে তেতিয়া আমিও যিহেতু ব্যৱহাৰ কৰো প্ৰত্যেকৰে হয় হয় আজিকালি সকলোৱে কৰে যেতিয়া ফেচবুকটো খুলি পাওঁ হয় তেতিয়া খুব বেয়া লাগিছিলে কোন ছোৱালী কি কথা প্ৰথমতে জনা নাছিলে পিছত যেতিয়া গোটেইখিনি জানিলো যে ঢকুৱাখানাৰ ছোৱালী যে এনেকে নন্দিতা শইকীয়া নামৰ এজনী ছোৱালী বুজিলো বুজিলো হয় হয় আপোনাৰ হাজবেণ্ডে কলে যে আপুনি হেনো
ভাতো খোৱা নাছিলে বুলি কৈছে হয় মোক খুব দুখ লাগিছিলে হয় হয় খুব দুখ লাগিছিলে বিশেষকৈ মই এনেকুৱা লাগিছিলে যে আজি তাই লগত এয়া হল হয়তো কি ঠিক কাইলে মোৰ লগত বা মোৰ নিচিনা আৰু হয় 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 কেনে কাৰণে খুব আবেগিক হৈছিলো মই একচুৱেলি মই যেতিয়া মানে খুলি চাইছিলো তেতিয়া মোক খুব বেয়া লাগিছিলে চকু পানী ওলাই গৈছে একচুৱেলি মোৰ ভাত পানী খোৱাটো মনে নাছিলে হয় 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 একচুৱেলি মই সেই ৰাতিটো মই খুব এনেকে থাকিলো হয় বুজিলো বুজিলো ময়ো সেই ৰাতিটো সেইটো সকলো ক্ষেত্ৰত যিটো যিজনৰ অলপ হলেও হিউমেনিটি থাকিব হয় হয় মানৱীয়তা থাকিব এক চিকু 1% হলেও যাৰ মানসিকতা থাকিব এই মানসিক এই গোটেইবোৰ মানৱীয়তা থাকিব তেওঁৱে বুজি পাব আৰু এটা কথা আপুনি যিটো কথা কৈছে এই কথাটোৱে এতিয়া নন্দিতা শইকীয়াৰ পিতৃ আগত মই কৈছিলো চৰকাৰে যদি বিহিত ব্যৱস্থা নলয় এনেকুৱা ঘটনা এতিয়া আপুনি দেখিছে তাৰপাছত এনেকুৱা একেই ঘটনা কিমান ঘটিছে সেই 21 আগষ্টৰ পাছৰ পৰা তেনেকুৱা ঘটনা কিমান জেগাত ঘটিছে আপুনি নিজে দেখিছে বিহিত ব্যৱস্থা যদি নলওঁ আমি যদি 10-10 বছৰলৈকে যদি কোৰ্টত কেছ চলি থকা হয় এনেকুৱা ব্যৱস্থা কৰো তেতিয়া কিন্তু এনেকুৱা ঘটনাই ভৰি পৰিব সেইকাৰণে আপোনালোকে সকলোৱে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাওক যাতে নন্দিতাৰ আত্মাই শান্তি পোৱাকৈ চৰকাৰে প্ৰশাসনে যাতে দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়ে যাতে সেই শাস্তিৰ কথা ভাবিয়ে যাতে কোনো আগবাঢ়ি নাহে এনেকুৱা এটা জঘন্য কাণ্ড কৰিব হয় আপোনাক দুআষাৰ সুধিব বিচাৰে আপুনিতো খবৰটো গম পায় খবৰটো গম পাওঁ তাৰমানে ধৰক আমি কাম বন কৰি থকা মনতো আৰু আমাৰ ধৰক পঢ়া শুনা ইমান নাই আমাৰ মেট্ৰিক কিন্তু টিভিটো চোৱাৰ লগে লগে এনেকুৱা তাৰমানে মনটো বেয়া লাগিছে যে সেইজনী ছোৱালী মোৰ বুলি ধৰক মোৰটো ছোৱালী আছে এনেকুৱা পঢ়িবলৈ গৈ এনেকুৱা স্কুল এখনত যদি এনেকুৱা ঘটনা এটা হয় চৰকাৰখন আছে নাই বৰ ডাঙৰ কথা কৈছে আপুনি চৰকাৰে ব্যৱস্থা কৰক তাক লগে লগে ফাঁচি অৰ্ডাৰ দিয়ক ত্ৰিশ বছৰ 20 বছৰ মানুহজন জীয়াই থাকিব পাৰে নাথাকিব পাৰে কিন্তু মহিলাসকলে দেখা শুনাকে তেখেতক চৰকাৰে বিচাৰলৈ ফাঁচি অৰ্ডাৰ দিয়ক কিন্তু মই সেইটোকে কৈ হয় হয় আপুনি খুব যিটো কথা কৈছে আমেরিকাতো সেইটো হয় মই এটা কব খুজিছো এনেকুৱাবিলাক ঘটনাত আমেরিকাত জানে আজি আমেরিকাখন পৃথিবীর আটাইতকৈ সভ্য দেশ বুলি কয় ইউটিউব আমেরিকাৰ ফেসবুক আমেরিকাৰ গোটেই পৃথিবীখন আমেরিকাৰ চলাইছে গুগল আমেরিকাৰ এপল কম্পিউটার আমেরিকাৰ আমেরিকাখনে গোটেই পৃথিবী চলাই আছে বুলি কম মই দাবী কৰো মই জানো তেওঁলোকৰ বিষয়ে ময়ো আমেরিকান কোম্পানীত চাকৰি কৰো এতিয়া কথাটো হল আমেরিকাত এনেকুৱা ক্রিমিনেলক কি কৰে জানে সেই ছোৱালী বা যিগৰাকীক তেওঁ তেনেকুৱা ধৰণৰ এটা ক্ৰাইম কৰিছিলে যাৰ লগত তেখেতসকলৰ ফেমিলিক মাতে তেখেতসকলক বহুৱাই লয় এখন সন্মুখত গ্লাছ থাকে গ্লাছ এদি চব দেখি থাকে আৰু দোষীক লিথাল ইনজেকশ্যন দি মৃত্যুদণ্ড দিয়ে আৰু সেই মৃত্যুদণ্ড ইমান ভয়ানক পৃথিৱীত তাতকৈ ডাঙৰ মৃত্যু হেনো আজিলৈকে বিজ্ঞানীয়ে সৃষ্টি কৰিব পৰা নাই লিথেল ইনজেকশ্যন বুলি কয় তিনিটা ইনগ্ৰিডিয়েণ্টেৰে এইসকল ক্ৰিমিনেলৰ কাৰণে আমাৰ ভাৰততো লিথেল ইনজেকশ্যন দিয়াৰ ব্যৱস্থা কৰিব লাগে মই ভাবোঁ তেতিয়াহে আমাৰ মহিলাসকলৰ ওপৰত এই চলি অহা অতীজৰ পৰাতো চলি আহিছিলে কিন্তু এতিয়াই ছচিয়েল মিডিয়াৰ টাইমতে যদি এনেকুৱা ঘটনা ঘটে আমি ছচিয়েল মিডিয়া আৰু আমি সভ্য হৈ কি লাভটো হ'ল আপুনি কওকচোন আমি যদি আকৌ 600 বছৰ আগলৈ যদি ঘূৰি গৈছো কি লাভটো হ'ল এই কথা আমাৰ চৰকাৰে যদি বিহিত ব্যৱস্থা নলয় এটা সময়ত এনেকুৱা হ'ব আমাৰ চৰকাৰে ৰাতিপুৱাই উঠি এনেকুৱা প্ৰব্লেম চল্ভ কৰিব লাগিব প্ৰতিটো ৰাতিপুৱা প্ৰতিটো গধূলি এনেকুৱা খবৰেই ভৰি পৰিব আৰু তেতিয়া এইটো কৰোণাৰ দৰে হ'ব দেশখনেই বন্ধ দিব লাগিব এনেকুৱা যদি নহয় কাৰণ আপোনাক মই এটা কথা কৈছো নন্দিতা শইকীয়াৰ এই ঘটনাটোৰ পাছত কেইটা ঘটনা ঘটিলে এনেকুৱা কেনেকুৱা হত্যা হৈছে এটেম্প টু মাৰ্ডাৰ এই তাতকৈ আৰু মানে আৰু কি লাখ ছোৱালীৰ লগত এনেকুৱা হৈ থকাটো বিচাৰে নেকি তেওঁলোকে বিহিত ব্যৱস্থা ল'ব আমাৰ বিশ্বাস আছে আৰু যদিহে কিবা ক্ষেত্ৰত নহয় কিন্তু কৰোণাৰ দৰে এইটো বিয়পিব আপোনালোকে সকলোৱে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাওক এনেকুৱা যাতে আৰু নহয় আৰু তেখেতৰ আত্মাৰ চিৰশান্তিৰ বাবে হয় প্ৰাৰ্থনা জনাওক ভগৱানৰ ওচৰত।